বহুত কাম চলি আছিল, একদম কমতে পাই যাব তে। ইমান গাইরা চলি তোমার হোলসেলতো বহুত দাম গাইছ। হ্যাঁ গাইছ, ওয়েলকাম টু মাই ইউটিউব চ্যানেল টেভেলট বিকে। আৰু পুৰা কি পুৰা 6 দিন 7 দিন পিছত আজি মই আৰু ভিডিঅ' বনাইছোঁ। মানে এইকেইদিন ৰেষ্ট ল'লোঁ, মানে বহুত কাম চলি আছিল। তো আজিও ৰেষ্ট, মানে আজি আমি বৰ্তমান যাম নলবাৰী। নলবাৰীৰ ভিতৰত দেৱালী আহিছে গমে পিছে, তো দেৱালীৰ কাৰণে দোকানত অলপ লাইট ভৰাম বুলি ভাবিছোঁ। তো সেইবাবে আহিছোঁ মই ভৈৰা। তো ভৈৰাত এতিয়া অৰ্জুন দাদাক ল'ম, অৰ্জুন দাদাক লৈ একেলগে নলবাৰী যাই আছোঁ। বাকী দেখাই আছোঁ আজি ভিডিঅ'টোত, মানে বহুত দিনৰ মূৰত ভিডিঅ'টো দি আছোঁ, তো সেইকাৰণে অলপমান কিবা কিবি লাগিও আছে। দিয়ক দেখাইছোঁ দক। আৰু গাইছ, ইয়াৰ ঘৰ আহি পালোঁ। এইটো চকে ঘৰ বান্ধিও আছে। এতিয়া ফোনে কৰিছোঁ, ক'ত বা আছে সিহে জানি। এতিয়া চাওঁ ৰ'বচোন ক'ত বা আছে। মানে কি হ'ল, মই ফোনো মাৰিছোঁ, ফোনো ৰিচিভ কৰা নাই। অ' জোনদা, মানে গাইছ ইমান কষ্ট কৰি কৰি ইমান দূৰৰ পৰা ইমান দেৰিয়ে হ'ল, মানে আৰু দোকান খোলাটো নহ'লতে দেৰি হৈ গ'ল। একে যে গম পালোঁ ইটাহে গা ধুই আছে, মানে ইমান গাইৰা চলি হৈছে দক। গাইছ আজি যাম, লাইট কিনিম, আহিম দোকানত যাম হৈছে আৰু। আৰু গাইছ আজি আমাৰ হাতত আছে দুখন গাড়ী, এখন হৈছে এই সেইখন মোৰ গাড়ীখন, এখন মোৰ গাড়ীখন, আৰু এইবাৰ চাইডে এখন আছে অৰিজিনেল গাড়ীখন। আৰু এতিয়া কথাটো হ'ল কি, এখন গাড়ীৰ কাগজ ফেল, এখন গাড়ীৰ কাগজ ফেল। এতিয়া আমি যাব লাগিব এতিয়া নলবাৰীকেইটা, নলবাৰীকেইটা কোনখন নো চাওঁতো উপায় নাই দক, বেপাৰী মানুহ আৰু এই গাড়ী চলিব লাগিব। তো গাছ মালা চালা লৈ একেবাৰে আহি গ'লো। আহি লৈ মানে এডাল দুডালমান বাটে বাটে যে অলপ বিক্ৰী কৰি আহিলোঁ, আৰু বিক্ৰী কৰি আহিলোঁ মানে বাটত কেইটামানক দিলোঁ, কৈ থৈ দিয়া আছিলে গৈ থাকে। আৰু মালা আমি বেছি আনা নাই এইবাৰ, যিহেতু আমাৰ ফাৰ্ষ্ট বেপাৰ মালাৰ। তো ফাৰ্ষ্ট বেপাৰ হিচাপত আমি ফাৰ্ষ্ট মালা উঠাইছোঁ, বৰ্তমান 4,000 টকাৰ উঠাইছোঁ। আৰু লগতে এইবিলাক আছে মালাত ভৰ্তি হৈ আছে। তো গাইছ বহুতে ভাবে অলপ পইচা নিলে বহুত হোলচেল দোকানত বহুত বস্তু আনিব পাৰি, বৰ্তমান হোলচেলতো বহুত দাম গাইছ। আৰু সেই হিচাপতো আমি তো 2-1 টকাতো লাভ ল'বাই লাগিব। তো সেইবাবে আৰু মালা চালা আনিছোঁ, এতিয়া কি কি লাগে, কাবাক কাবাক যদি ওচৰে পাছে লগা আছে তেতিয়াহ'লে আহি যায় ল'ব পাৰে। বাকী কি কি মালা লৈছোঁ, কেনেকুৱা মালা লৈছোঁ, চব আমি দোকানত যাই দেখাই আছোঁ গোটেইখিনি। তো দাম চাম এইটো যেতিয়া আমি কৈ দিম। আৰু আমাৰ ইয়াতে দোকানী চাব আছে আৰু এটা, মানে গোটেইখিনি আৰু দেখাই দিছোঁ দোকানত যাই দেখাই দি আছোঁ গোটেইখিনি বস্তু। তো গাছ ভাত পানী খাই ল'লোঁ, ভাত পানী খাই লৈ এতিয়া যাই আছোঁ দোকানৰ পিনে। আৰু দোকানত এইবাৰ লাইটবিলাক খুলি খুলি আপোনাক দেখাই আছোঁ দক। এই চক, এইটো আমাৰ টিউৰ পিনে যাই থকা ৰাস্তাটো, আমাৰ পৰা এই ঠগা ঠগা আপি আহি আছে কিছুমান। তো গাছ দিনটো ঘূৰি ঘূৰি মানে মালা চালা আনি এতিয়া দোকান আহি গ'লোঁ। আৰু এতিয়া সেই মালাখিনি চব উলিয়াই দিওঁ, উলিয়াই দিওঁ আপোনালোকক দেখাইছোঁ একবিধ একবিধকৈ। তো গাইছ আজি ইমান মানে লাইট জেন্স লৈ ইমান লাইট আছে, ইয়াতে নৰ্মেল লাইট আছে বা পেকেজিঙত বহুত লাইট আছে এলাখান, এইবিলাক চাব পাৰে। যদি লাগি যায় মই এড্ৰেছটো দি দিওঁ বাৰু। এড্ৰেছটো হৈছে আমাৰ ফ্ৰণ্টত আছে এখন কলিতা ষ্ট'ৰ, কলিতা ষ্ট'ৰৰ ফ্ৰণ্টেদি এইবিলাক চাইডে দোকানখন দেখাই পাব এই লাইট জ্বলি থকাতে। তো যাক যাক লাইট লগা আছে তো আহি যাওক, একদম কমতে পাই যাব তাতে। তো গাইছ বৈনামত এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ, আৰু আজিৰ দিনটো কি কি হ'ল সেইবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। মানে আজি লাইট চাইট আনিলোঁ, বিক্ৰী কৰিলোঁ, এতিয়া বৰ্তমান ঘৰত গাইছোঁ। আজি আৰু ভিডিঅ'টো সিমানতে শেষ কৰি দিওঁ দক গাইছ। বাকী কালি আৰু আহি আছোঁ এইবিলাক এটা ভিডিঅ'ত।